নিশ্চয় তোমালোকে ভালে আছা। আমি কি হয় দশম শ্ৰেণী বিজ্ঞানৰ বিজ্ঞানৰ বিদ্যুৎ ছাত্ৰটো কোৱেশ্যনখিনি কৰি আছোঁ। আজি আমাৰ আছে কেই নম্বৰটো, 11 নম্বৰটো। তোমালোকে আগৰ ভিডিঅ'কেইটা চালা বুলি মই ভাবি লৈছোঁ, যদি বুজি পোৱা নাই তোমাক কমেণ্ট কৰিবা। আৰু কি হয় যদি কম বুজিও পোৱা নাই, মানে ধৰি লোৱা কিবা সুধিবলগীয়া আছে কমেণ্ট বক্সত কৈ দিবা, মই তাৰ ধুনীয়াকৈ ৰিপ্লাই দিম, হ'বনে? তোমালোকে খালি বুজা। এতিয়া কথা হ'ল কি, 11 নম্বৰত প্ৰতিটো 6 ওহম ৰোধৰ 3টা ৰোধক কেনেদৰে সংযোগ কৰিলে সজ্জাটোৰ সমতুল্য ৰোধ 9 ওহম আৰু 2 নম্বৰটো হ'ল 4 ওহম। মই সমতুল্য ৰোধ মানে গোটেই বৰ্তনীটোৰ ৰোধ, কি সমতুল্য ৰোধ মানে বৰ্তনীটোৰ ৰোধ। মই 1 নম্বৰটো কৈছোঁ কি, সমতুল্য ৰোধ 9 ওহম উলিয়াব লাগে আৰু 2 নম্বৰটো সমতুল্য। মানে সমতুল্য এইকাৰণে কোৱা হয় গোটেইকেইটা তুলনা কৰি যিটো ওলোৱা হয় সেইটো হ'ল কি, সমতুল্য। বুজি পালা, সমতুল্য ৰোধ প্ৰথম ক্ষেত্ৰত 9 ওহম উলিয়াব লাগে, নেক্সট ক্ষেত্ৰত 4 ওহম। কিন্তু যে 3টা ৰোধক আছে আৰু প্ৰত্যেকৰ ৰোধক কি, 6 ওহম। আমি দিয়া আছে কি, 3টা ৰোধক R1 হ'ল 6 ওহম, R2 হ'লো 6 ওহম আৰু R3 হ'ল 6 ওহম। এতিয়া চোৱা, সেই 3টা ৰোধক গোটেইকেইটাৰে ৰোধক 6 ওহম, সেই 3টা ৰোধকক কি কৰিব লাগে, কেনেদৰে সজ্জিত কৰিলে মোৰ ৰোধটো 9 ওহম পোৱা যায় আৰু ইয়াত 4 ওহম পোৱা যায়। কুৱেশ্যনটো কিন্তু ইম্পৰ্টেণ্ট, এনেকুৱা কনচেপ্ট কুৱেশ্যন আমি জানিলেহে আমি এই বিদ্যুৎ চেপ্টাৰটোৰ মানে কুৱেশ্যনখিনি বা আমি বিদ্যুতৰ টেনত মানে পঢ়া লাভ হ'ব। আমাৰ বিদ্যুৎ চেপ্টাৰত দিয়া অৰ্থটো এইটোৱে যে কিছুমান কনচেপ্ট কুৱেশ্যন যোৱা যি নেকি ভৱিষ্যতে তোমালোকক বহুত কামত দিব, বুজি পাইছা নাই? সেইকাৰণে আমি সাধাৰণ বিজ্ঞানত সৰু সৰু কিছুমান কনচেপ্ট আছে, বিজ্ঞানৰ সেই কনচেপ্টবিলাক লোৱাটো অতি জৰুৰী। এতিয়া বুজি পালা নাই, এতিয়া সমতুল্য ৰোধ হ'ল 9 ওহম আৰু কি, 4 ওহম। এতিয়া চোৱা, তোমালোকে ৰোধকসমূহ সজ্জিত কৰিবৰ কাৰণে তোমালোকে দুটা সজ্জা পাইছে, এটা হ'ল সমান্তৰণ সজ্জা, আমি সমান্তৰণভাৱে সংযোগ কৰোঁ, এটা হ'ল কি, শ্ৰেণীবদ্ধ সজ্জা। এটা কেইটা সজ্জা, শ্ৰেণীবদ্ধ সজ্জা, আমি এটা শ্ৰেণী হিচাপে ভাগ কৰোঁ আৰু এটা সমান্তৰণ হিচাপে সংযোগ কৰোঁ। এতিয়া কথা হ'ল, আমি এইকেইটা ৰোধক যদি আমি দুটা সজ্জা প্ৰথমতে সজাই ল'ম, RSৰ ক্ষেত্ৰত কৰি লওঁ। RS মানে কি, শ্ৰেণীবদ্ধ সজ্জাৰ ক্ষেত্ৰত কৰি চাইছোঁ কি হ'ব, চোৱা, R1 প্লাছ R2 প্লাছ R3 শ্ৰেণীবদ্ধ সজ্জাৰ ক্ষেত্ৰত সমতুল্য ৰোধুল্য সূত্ৰ এইটো নহয় জানো, এইটো তাৰ মানুহখিনি পাতি দিয়া হ'ল কি হ'ব, 6 + 6 + 6 = 3 × 18 পাইছোঁ কি, পাব লাগে কি, 9 ওহম বা 4 ওহম, আমাৰ এটাটো নাই লৈ, তেতিয়াহ'লে আমাৰ এইটো আমি কেঞ্চেল, শ্ৰেণীবদ্ধ সজ্জা সজ্জিত কৰিব এইকেইটা নোৱাৰিম। নাই সমান্তৰণ কৰি চাওঁ, সমান্তৰণৰ ক্ষেত্ৰত কি হ'ব, 1/RP ইকুৱেল টু 1/R1 প্লাছ 1/R2 প্লাছ 1/R3, এইটো হ'ল কি, সমান্তৰ সজ্জাৰ ক্ষেত্ৰত উলিওৱা কি সূত্ৰ, মোৰ সমতুল্য ৰোধ উলিওৱা সূত্ৰ হ'ল এইটো সমান্তৰ সজ্জাৰ ক্ষেত্ৰত। এতিয়া আমি এইটো মই নজানো, এইটো মই পাতি দিওঁ, 6 + 1/6 + 1/6 ইকুৱেল কি হ'ব, লখাগু লওঁ, 6 হ'ব, কি হ'ব, ওপৰত 1 1 1 অৰ্থাৎ 3 ছয় সংখ্যালৈ কেইবা গ'ল, 2 ইকুৱেল টু 1/2, তেতিয়াহ'লে 1/RP ইকুৱেল কি ওলালে, 1/2, তেতিয়াহ'লে RP ইকুৱেল কি ওলালে, RP ইকুৱেল কি, 2 ওহম, পাব লাগে 9 ওহম বা 4 ওহম। তেতিয়াহ'লে আমাৰ গ'লে জানো, শ্ৰেণীবদ্ধ সজ্জাৰ ক্ষেত্ৰতো নাই লোৱা আৰু সমান্তৰ সজ্জাৰ ক্ষেত্ৰতো নাই লোৱা। তেনেহ'লে আমি কি কৰিম, এতিয়া দুটা এই সজ্জাৰ দুটা কি কৰিম, আমি মিক্স কৰি দিম, কেনেকৈ কৰোঁ চাওঁ। বুজি পালোঁ নহয়, এই ক্ষেত্ৰত কি ওলালে, 2 ওহম, এই ক্ষেত্ৰত ওলালে 18 ওহম, আমাৰ দুইটাই আমাক ফ'ল' কৰা নাই, তেতিয়াহ'লে শ্ৰেণীবদ্ধ সজ্জাটো নহ'ব এইকেইটা ৰোধক, সমান্তৰ সজ্জাৰ ক্ষেত্ৰতো নহ'ব। এতিয়া আমি কৰোঁ মিক্স কৰি দিওঁ, চাবা দেই কেনেকৈ মিক্স কৰিম, মই কি কৰিম, প্ৰথমতে দুটা শ্ৰেণীবদ্ধ সজ্জা সজ্জিত কৰিলোঁ, কি কৰিলোঁ, দুটা শ্ৰেণীবদ্ধ আৰু 3 নম্বৰটো কি কৰিলোঁ, সমান্তৰ সজ্জা সজ্জিত কৰিলোঁ। এতিয়া চোৱা, দুটা শ্ৰেণীবদ্ধ বুজাইছেনে, ধৰি লোৱা R1 আৰু R2 শ্ৰেণীবদ্ধ সজ্জা, R3 কি, সমান্তৰ সজ্জাত আছে, আছেনে, এইটো প্লাছ কি মাইনাছ, হ'লনে, হ'ল নহয়, এনেকৈ সজ্জিত কৰি চাওঁচোন কি হ'ব, আমি স্কিপ কৰি ল'ব, সৰু সৰুকৈ আমি পৰীক্ষা বহীত লিখাৰ আগতে তোমালোকে সৰু সৰুকৈ কৰি চাবা, আৰাহকৈ কাটিছিলে। এতিয়া চোৱা, RTR কি হ'ব, এই ক্ষেত্ৰত আমি যিটো বেছিকৈ আছে, এইটোত বেছিকৈ আছে, শ্ৰেণীবদ্ধ সজ্জাৰ ক্ষেত্ৰত কি আছে, বেছিকৈ ৰোধক সজ্জিত হৈ আছে, গতিকে বেছিকৈ থকাটো আমি আগতে কৰি লওঁ, বুজি পালা নাই, আৰু বেছিকৈ থকাটো কি আছে, তোৰ RS কৰি লওঁ, যেনিবা কি হ'ব, R1 প্লাছ কি, R1 প্লাছ R2 ইকুৱেল কি হ'ব, 6 + 6 ইকুৱেল কি, 12 ওহম, হয় নাই, ইকুৱেল কি, 12 ওহম। এতিয়া RSক কি কৰিছোঁ, এই RSক R3 লগত কি আছে, এই গোটেই সমতুল্য ৰোধ কি পালোঁ, RS2 এই R3 লগত কি হৈ আছে, সমান্তৰ সজ্জা হৈ আছে নে, চাওঁ কেলে, ইয়াত যদি মই কানেক্ট বিচ্ছিন্ন কৰি দিওঁ, ইয়াৰ মাজতে কাৰেণ্ট যাব,
বা ইয়াত বিচ্ছিন্ন করার লগে উপকেটার মধ্যে কারেন্ট হবে গোটে এইকটার মধ্যে কি আছে সমান্তর সজ্জা হয়ে যায় সমান্তর সজ্জা করো তাহলে কি হবে আর টোটেল কি হবো ওয়ান বাই আর এস প্লাস কি ওয়ান বাই আর থ্রি ওয়ান বাই আর এস মান কি টুয়েলভ আর থ্রি মানে সিক্স লখাগু ল'লো কি হ'ল বাৰ পাঁচ লখাগু বাৰই হ'ল এবাহ গ'ল ছয়ে বাৰ কেইবা গ'ল দুবাহ গ'ল কি হ'ল থ্ৰী বাই টুৱেলভ ওৱান বাই ফ'ৰ সেই ফ'ৰম পাই গ'লো পালোনে আৰ টিটো কি হ'ল ফ'ৰম পালোঁ ওৱান বাই ফ'ৰ মানে লুটিয়াই দিয়া এইটো ওৱান বাই আৰ টি হৈ আছে নে তো লুটিয়াই দিলে তোৰ ফ'ৰে হ'ল নহ'লে তেতিয়াহ'লে আমাৰ দুই নম্বৰটোহে এনচাৰ ওলাইছে কি ওলাইছে দুই নম্বৰটো কি বুজি পালোঁ দুই নম্বৰটোৰ কাৰণে কি কৰিব লাগিব দুটা শ্ৰেণীবদ্ধ দুই নম্বৰটোৰ কাৰণে দুটা শ্ৰেণীবদ্ধ আৰু ইটো কি সমান্তৰাল বুজি পালোনে সেইটো তোমালোকে নিজে লিখি থাকে স্ক্ৰিপ্ট নিজৰ সুবিধাৰ কাৰণে থাৰ্ডটো কৈ চাওঁ এতিয়া আমি পাব লাগে নাই নম্বৰ প্ৰথমতে পাব লাগে কি নাই নম্বৰ তেনেহ'লে কি কৰোঁ ইয়াৰ উল্টাটো কৈ দিওঁ দুটা সমান্তৰাল কি এটা শ্ৰেণীবদ্ধ এতিয়া দুটা সমান্তৰাল সজ্জা কেনেকৈ লিখে চোৱা দুটা সমান্তৰাল সজ্জা কেনেকৈ দুটা সমান্তৰাল সজ্জা এইটো এটা এইটো এটা এইটো এটা কি কৰিলোঁ মই সমান্তৰাল এইটো হ'ল কি আৰ ওৱান এইটো হ'ল কি আৰ টু এটা কি শ্ৰেণীবদ্ধ শ্ৰেণীবদ্ধটো এনেকৈ কৰিলোঁ বটল চিটত বুজিলানে এইটো হ'ল প্লাছ এইটো হ'ল কি মাইনাছ হয় নহয় এতিয়া চোৱা বেটেৰী হয় নহয় এতিয়া আৰ ওৱানৰ আৰ টু কি আছে সমান্তৰাল সজ্জা আছে নাই চ' সমান্তৰাল সজ্জা কেলৈ আছে বুলি কৈছোঁ মই যদি ইয়াত কাৰেণ্টটো বিচ্ছিন্ন কৰি দিওঁ তেতিয়াহ'লে ইয়াৰ মাজতে কাৰেণ্ট যাবগৈনে যাবগৈ নাই বা ইয়াত বিচ্ছিন্ন কৰাৰ লগে লগে কি হ'ব তলৰটোৰ মাজে কাৰেণ্ট যাবনে সমান্তৰাল সজ্জা এইটোৱে যে কোনো এটা মানে বৰ্তনী বা ৰোধক বেয়া হ'লেও বাকীটোৰ ৰোধকৰ মাজে কাৰেণ্ট গৈ থাকে এইটো হ'ল সমান্তৰাল সজ্জাৰ একমাত্ৰ নহয় আটাইতকৈ ভাল এটা সুবিধাজনক এই সজ্জা নেক্সট শ্ৰেণীবদ্ধ এইকাৰণে কৈছোঁ ইয়াত যদি বিচ্ছিন্ন কৰি দিওঁ এই দুটা মাজে কাৰেণ্ট যাব জানো নাযায় বুজিলা নাই সেই কথা মানে ইয়াত বিচ্ছিন্ন কৰি দিলে লগে লগে কি ইয়াৰ মাজতো কাৰেণ্ট নাযায় বুজি পালা শ্ৰেণীবদ্ধ সজ্জাৰ ক্ষেত্ৰত কোনো এটা ৰোধকৰ বেয়া হ'লে ইটো ৰোধকৰ মাজেৰেও কাৰেণ্ট নাযায় তেতিয়াহ'লে এইটো কৈ চাওঁচোন কি হ'ব যি দেখিলে বেছিকৈ আছে নাই বেছিকৈ থকাটো আগতে কৰিব লাগেনে সেইটোৱে কথা ওৱান বাই আৰ টি ইকুৱেল কি হ'ব আৰ ওৱান প্লাছ ওৱান বাই আৰ টু কি হ'ব ওৱান বাই ছিক্স প্লাছ ওৱান বাই ছিক্স ছিক্স লখাগো কি হ'ব ওৱান প্লাছ ওৱান কি হ'ল একে একে দুই এতিয়া দুই এছৰ কেইবা গ'ল দুই এছৰ তিনিবাৰ গ'ল গ'ল নাই ওৱান বাই থ্ৰী কি পালোঁ তেল ওৱান বাই আৰ টি ইকুৱেল কি পালোঁ ওৱান বাই থ্ৰী তেল আৰ টি ইকুৱেল কি থিয়ম এতিয়া চোৱা এই থিয়মৰ লগত থিয়ম এই দুটা পালোঁ কি কৰি এই দুটা সমান্তৰাল সজ্জা কি পালোঁ থিয়ম পালোঁ সেই থিয়মৰ লগত যদি এই শ্ৰেণীবদ্ধ সজ্জা কি ছিক্সম নহয় জানো থিয়মৰ লগত ছিক্সম ডাইৰেক্ট যোগ হয় নাই যোগ কৰিলে কি পালোঁ নাইনম পাম নাই তেতিয়াহ'লে আমি এনচাৰ ল'লেনে সেইটোৱে কথা গতিকে কি কৰিম প্ৰথমটো কাৰণে কি দুটা সমান্তৰাল এটা শ্ৰেণীবদ্ধ এতিয়া কৰি চাওঁ হ'ব এক নম্বৰটো চল্ভ কৰোঁ হ'ব এতিয়া সজ্জাটো আমি পুনৰ ভালকৈ আঁকো তেতিয়াহ'লে এক নম্বৰটোৰ কাৰণে বুজি পালোঁনে কি কৰিলোঁ দুটা সমান্তৰাল এক নম্বৰৰ কাৰণে কি কৰোঁ দুটা সমান্তৰাল এতিয়া বৰ্তনী চিত্ৰটো আঁকি পেলাবা তোমালোকৰ সুবিধা হ'ব বৰ্তনী চিত্ৰ ধৰি লওক এইটো সমান্তৰাল দুটা কি সমান্তৰাল এইটো এটা এই দুটা কি সমান্তৰাল সজ্জাত মই সজ্জা কৰিছোঁ কৈছোঁ নাই তাৰপৰা এইটো কি তিনি নম্বৰটো মই শ্ৰেণীবদ্ধ সজ্জাত সজ্জিত কৰিছোঁ এডাল প্লাছ এডাল মাইনাছ সেইটো হ'ল কি আৰ ওৱান আৰ টু আৰ থ্ৰী হয় এইকেইটা আৰ ওৱানৰ আৰ টু মান জানোৱেই তেতিয়াহ'লে কি হ'ব ইয়াত কি ইয়াত লিখোঁ দেই ইয়াত কি আৰ ওৱান আৰু কি আৰ টু সমান্তৰাল কি সজ্জাত আছে সমান্তৰাল সজ্জাত সজ্জাত সজ্জিত কৰি কি কৰি সজ্জিত কৰিলে সমতুল্য ৰোধ কি সমতুল্য ৰোধ কিমান হ'ব চাহোবা সমান্তৰাল ওৱান বাই আৰ পি ইকুৱেল কি হ'ব ওৱান বাই আৰ ওৱান প্লাছ ওৱান বাই আৰ টু নহয় জানো চাহোবা ওৱান বাই আৰ পি ইকুৱেল কি হ'ব ওৱান বাই ছিক্স প্লাছ ওৱান বাই ছিক্স কি হ'লগৈ ওৱান বাই আৰ পি ইকুৱেল কি হ'ল এলচিয়াম ল'লোঁ ছিক্স এতিয়া ছয়ে ছয় এবাৰ গ'ল এতিয়া ওৱান প্লাছ ওৱান হ'ল হ'ল ওৱান বাই আৰ পি ইকুৱেল কি হ'ব টু বাই ছিক্স দুই এ ছয় কেইবাৰ গ'ল তিনিবাৰ গ'ল এবাৰ গ'ল তেতিয়াহ'লে এটাকৈ আৰ পি ইকুৱেল কি হ'ল আৰ পি ইকুৱেল কি হ'লগৈ থ্ৰী
বুঝিলো নেক্সট এটা কি করো আর থ্রি লগত কি আছে তাই এটা আর থ্রি এটাকে আকো আকো কি আকো আমি এটা পা কি পালো থিয়ম পালো সেটা কি কইছো আর থ্রি আকো কি আর থ্রি আর কি আছে আর থ্রি কি আছে শ্রেণী হ্যাঁ শ্রেণীবদ্ধ কি আছে বদ্ধ সজ্জাত আছে এটাকে বটনীৰ মুঠ কি হ'ব মুঠ ৰুট কি হ'ব মুঠ ৰুট যাওঁ দেই মুঠ ৰুট কি হ'ব আৰ টি আৰ্টিকল কি হ'ব আৰ পি প্লাছ কি আৰ থ্ৰি আকৌ কি আৰ পি আৰু আৰ থ্ৰি কি আছে শ্ৰেণীবদ্ধ সজ্জাত আছে কৈছো নাই এটা আর পি নহয় জানো আর পি আর আর থ্রি কি আছে শ্রেণীবদ্ধ সজ্জাত আছে একে সমতুল্য রূপ কি উলিওয়া আর পি মানে কি থ্রি ওম প্লাস কি সিক্স ওম ইকুয়াল টু নাই না আনসার হলে নে গতি আমি কি বুঝিলা যে সমতুল্য রূপ নাইন ওম উলিয়াবর বাবে কি কব লাগিব আমি প্রথমতে আর ওয়ান আর আর টু সমান্তর সজ্জাত আর উলিওয়ার পিছত যেটো সমতুল্য রূপ ওলালে সেটো কার সজ্জাত আছে শ্রেণীবদ্ধ সজ্জাত আছে আর শ্রেণীবদ্ধ সজ্জাত দুটা কম্বাইন করলে কি ওলালো নাইন ওম পাই গেল টেনশন বুঝি পালো নে হয়ে গেল আমি এটা কি দুই নম্বরে করো হয়ে গেল এটা দুই নম্বরে কি কয়েছে আমার দুই নম্বরের কারণে বটনের সিটটা কোনটো আছে আমি দুই নম্বরের কারণে কি কই যাব এটা দুই নম্বরটো আমি কি করি কই যাব দুই নম্বর ফোর ওম আছে কি আছে ফোর ওম ফোর ওমের কারণে মোক আগতে উলিয়াই দিছিল কি দুটা শ্রেণীবদ্ধ সজ্জাত এইটো এটা শ্রেণীবদ্ধ কি এটা এটা শ্রেণীবদ্ধ নেক্সট থার্ডটো কি করি আমি সমান্তর হবে হলে এর বটন সিট সদায় পজিটিভ পালে ডাইরেকশন দিব এইটা ধরে লওয়া কি আর ওয়ান আর টু আর থ্রি এটা বেশিকে কোনটো আছে আর ওয়ান আর টু আছে গতি সিহতকিটা কাম আগতে করি কি ফোর ওম পাবর কারণে কি ফোর ওম পাবর বাবে কি করি আমি পাবর বাবে কি আর ওয়ান আর কি আর টু মানে শ্রেণীবদ্ধ সজ্জাত শ্রেণীবদ্ধ সজ্জাত মানে সজ্জিত করে কি করি সজ্জিত করে কি আর্থিক কি করি আর্থিক সমান্তরভাবে সংযোগ করি কিভাবে সংযোগ করি সমান্তরালভাবে আগতো সেনেকে লিখিব পৰা নিলিখিলোঁ এইটো মোৰ মনত পৰিলে এনেকৈ লিখি দিলোঁ হ'বনে প্ৰতিবাৰতে মোৰ এনচাৰবিলাক মানে লিখনটো সলনি হৈ গৈ থাকে বুজি পাই আছোঁ মই যি ধৰণে লিখিলোঁ এনচাৰটো শুদ্ধ হ'ব বুজি পালোঁ নে সমান্তৰভাৱে সংযোগ বুজি পালা সংযোগ কৰিলে কি সংযোগ কৰিলে কি পাম মুঠ ৰুট হয় নাই সংযোগ কৰিলে মুঠ ৰুট কি পাম ফোর ওম পাম এটা কই চাও প্রথমটা আমি হঠাৎ বেশিকে থাকা কোনটো বেশিকে আছে শ্রেণীবদ্ধ সেইটো কাম আগতে করে তাহলে আমাকে আর এস করো আর এস কি হব আর ওয়ান প্লাস আর টু ইকুয়াল কি হব আর ওয়ান মান সিক্স আর টু মানো কি সিক্স ইকুয়াল টু কি টুয়েলভ ওম এটা সেই টুয়েলভ ওম কি করো এতিয়া হয় নহয় আর এস আর কি আর ঠিক কি আর ঠিক কি করো সমান্তরাল সমান্তরাল সজ্জিত করি কি করো সজ্জিত করিলে কি পাম কি আর টি পাম আর টি কেল কি হব ওয়ান বাই আর এস প্লাস কি ওয়ান বাই আর থ্রি লখা বলবা ওয়ান বাই কি টুয়েলভ ওয়ান বাই সিক্স বুঝি পালো না সেই ওপর লিখি দিছো দেই এই সমান তোর সমান চিহ্ন কি হব ওয়ান বাই আর টি ইকুয়াল কি হব লখাগু লওয়া কি হব বারো আর ছয় লখাগু বারো বারোয় বারো কেবা গোল এবার গোল একলগত এক পোন করে কি হব এক প্লাস কি হব এই ছয়টো হরটোয় ফোন করবো লাগে নয় লখাগু তুমি অঙ্কটো জানোই ছয় এটা বারো ফোন করলে কেবা গোল দুবা গোল হও দুই হলে তাহলে কি হব ওয়ান বাই আর টি ইকুয়াল কি হব দুই একে কি হল থ্রি বাই টুয়েলভ তিন বারো কেবা গোল চারিবার গোল ওয়ান বাই ফোর তাহলে ওয়ান বাই আর্টিকল কি হল ওয়ান বাই ফোর
বুঝি পাইছো না ওয়ান বাই ফোর পালো তারপর কি কয় ন লিখি মোহাই দিও কি হব চোৱা হুঁ বজো কোন কৈ দিয়া আর টি লগত কোন গলে কি হব আর টি এক লগত চাই কোন গলে কি হব চাই পালো না তেতিয়া হলে চারি ওম ফর্মৰ বাবে দুটা শ্রেণীবদ্ধভাবে আর এটাকে সমান্তরভাবে সংযোগ করলে চারি ওম পাম আর নাইন ওম পাবর কারণে দুটা সমান্তরভাবে এটাক শ্রেণীবদ্ধভাবে সংযোগ করলে কি পাম নাইন ওম পাম বুঝি পালা সেইটো কথা তেতিয়া আমি এই কোয়েশনটো বুঝি পালা বলে বুঝি পাইছো আর বুঝি নাপালে আকো কমেন্ট করবে তাই আকো নেক্সট বেলেগ একটা তরিকা দিয়ে একদম শর্টকাট বুঝাবলে শর্টকাট মানে এইটো শর্টকাট তোমালোকক লিখনিটো একেবারে কমই ন খালি বুঝাবলে যাওঁতে অল্প দীঘল হয়েছে সেই কথাটো হব না নেক্সট কো বাও নম্বরটো চ কেন নম্বরটো বাও নম্বরটো তো বাও নম্বরটো কৈছে কি এনে যে বহুকেইটা বৈদ্যুতিক বাল্ব 220 ভোল্ট লাইনত ব্যৱহাৰৰ বাবে তৈয়াৰ কৰা হৈছে আৰু 10 ওহমৰে চিহ্নিত কৈছে 10 ৱাটৰে মানে বুজিলা নাই আমাৰ ঘৰুৱা বটনি ক'লে ঘৰুৱা বটনি কি হয় যাতে কৰা হয় সদায় কেনেকৈ সমান্তৰ হয় সদায় কেনেকৈ সংযোগিত কৰা থাকে সমান্তৰভাৱে ৰোধকম কি কৈ থাকে সহজ কৈ থাকে এটা বহুকেইটা বহুকেইটাৰ আমাৰ কি হয় বহুকেইটাৰ আমাৰ কৈ দিছে জানো বহুকেইটা মানে কেইটা দুটা বুজাব পাৰে তিনিটা বুজাব পাৰে চাৰিটা বুজাব পাৰে পাঁচটা বুজাব পাৰে ছটা বুজাব পাৰে আমি নাজানো বহুকেইটাই কৈ দিছে এতিয়া বুজি পালা নহয় এতিয়া চোৱা 220 ভোল্ট লাইনত এতিয়া 220 ভোল্ট শব্দটো এইকাৰণে আহিছে ভোল্টটো যে আমাৰ ঘৰ অসমৰ বটনি অসমত কি হয় যিমান ট্ৰেঞ্চফৰ্মাৰ আছে গোটেই ট্ৰেঞ্চফৰ্মাৰবিলাকে আমাক ঘৰলৈ কিমান ছাপ্লাই কাৰেণ্ট বিভাগে প্ৰয়োগ কৰে সদায় 220 ভোল্ট অসম চৰকাৰে মানে আমাৰ ভাৰতৰ জনগণক অসমৰ জনগণক দিয়ে এতিয়া বুজি পালা নহয় সেই কথাটো আৰু প্ৰত্যেক এটা কৈছে 10 ৱাটৰে চিহ্নিত কৰিছে কিন্তু যিমানটা ৰোধকে সজিত কৰিছে কিন্তু প্ৰত্যেকৰে কিন্তু ক্ষমতা হ'ল 10 অফ প্ৰত্যেকৰে কি 10 অফ মই এনেই চাৰিটা আহি লৈছোঁ বুজি পাইছা নাই মইতো চাৰিটা আছে বুলি ক'ব নোৱাৰোঁ মানে সেই বুজাবৰ কাৰণে তোমালোকে লিখিলোঁ নহয় প্ৰত্যেকৰে কিমান 10 ৱাট প্ৰত্যেকৰে ক্ষমতা কি প্ৰত্যেকৰে ক্ষমতা কি 10 ওম নহয় দেই ৱাট বুজি পালা নহয় মই ৰোধ দিয়া নাই ক্ষমতা দিয়া আছে এতিয়া চোৱা যদি চালিত হয় সৰ্বোচ্চ প্ৰবাহ 5 এম্পিয়াৰ হয় কিমানটা বাল্ব সমান্তৰভাৱে 220 ভোল্ট লাইনত সংযোগ কৰিব লগা তাৰ বাল্ব বুলি কৈ দিছে গোটেই বাল্বকেইটাৰ ৰোধ ক্ষমতা কিমান 10 ৱাট এতিয়া কথা হ'ল কি আমি প্ৰথমতে সমতুল্য ৰোধ উলিয়াব লাগিব সমতুল্য ৰোধ মানে বটনিটোৰ মাজেৰে কিমান কাৰেণ্ট গৈছেনো সেই কথাটো আমি আগতে জানি ল'ব লাগিব তেতিয়া সমতুল্য ৰোধ উলিয়াই লওঁ আমাৰ দিয়া আছে কি দিয়া আছে বিভব ভেদ কিমান বটনি বিভব ভেদ দেই বিভব ভেদ হ'ল কি ভি ইকুৱেল কিমান 220 ভোল্ট আৰু বটনিৰ প্ৰভাৱ কিমান বটনিৰ কাৰণ শ্ৰেণীবদ্ধ সজ্জাৰ ক্ষেত্ৰত সমান্তৰ সজ্জাৰ ক্ষেত্ৰত প্ৰত্যেকৰ মাজেৰে কি যায় সমান কাৰেণ্ট যায় কি 5 এম্পিয়াৰ হয় নহয় চোৱা 5 এম্পিয়াৰ বুলি কৈছিলে নাই চোৱা 5 এম্পিয়াৰ হয় কেম্বাৰ প্ৰবাহ সমতুল্য প্ৰবাহ হ'ল কি 5 মানে বটনিটোৰ মাজেৰে কিমান কাৰেণ্ট যায় টোটেল প্ৰত্যেকৰ মাজেৰে 5 এম্পিয়াৰ কাৰেণ্ট যায় হ'লনে আৰু প্ৰত্যেকৰ মাজত বিভৱ ভেদ কিমান 220 ভোল্ট তেনেহ'লে নাজানো কি সমতুল্য বটনিৰ ৰোধ নাজানো বা সমতুল্য ৰোধ কি বটনিৰ ৰোধ বুলি লিখি দিওঁ বটনিৰ ৰোধ কিমান হ'ব ৰোধ আৰ কি পি বুলি কওঁ আৰ টোটেল আৰ পি বা আৰ টোটেল এতিয়া চোৱা আৰ পি সজাটো কি আছে ভি ইকুৱেল আই ওম স্লটো আছিলে কি ভি ইকুৱেল আই তাৰপৰা আহিব ন কি লাগে আৰে লাগে তেনেকৈ কি হয় ভি বাই আই নহ'ব জানো সেইটো পানী দিয়ে ভি বাই আই ভি মান কিমান 220 আই কিমান 5 ওম ওম কিমান ওম হ'লনে 5 220 সমান কৰা 5 চাৰি গ'ল 20 বাকী থাকিলে 20 5 চাৰি গ'ল 20 তেনে সমতুল্য ৰোধ চৰি এটা নিদিয়ে দেই কিমান সমতুল্য গোটেই বটনিটোৰ ৰোধ হ'ল কিমান প্ৰত্যেক পৰম ইয়াৰ বুজি পালোঁ এতিয়া আহিলে প্ৰতিটো বাল্বৰ কথালৈ যাওঁ এতিয়া চাবা দেই প্ৰত্যেকটো বাল্বহে দিয়া আছে প্ৰত্যেকটো বাল্বটো ৰোধ নাজানো আমাৰ ৰিলেশ্যনটো সমতুল্য সজ্জা উলিওৱা ৰিলেশ্যনটো হ'ল টোটেল আৰু ৰিলেশ্যন আৰু ৰোধ জানিব লাগিব তেনেহ'লে আমি ৰোধ উলিয়াবলৈ চেষ্টা কৰোঁ এটা বাল্বৰ ৰোধনো কিমান সেইটো চেষ্টা কৰোঁ এটা বাল্বৰ দিয়া আছে এটা বাল্বৰ ক্ষমতা কিমান 10 ৱাট আৰু সি কিমান বিভৱ ভেদত যায় 220 ভোল্টত বিভৱ ভেদত যায় তে তাৰপৰাই আমি কি উলিয়াম তাৰপৰাই আমি কি
আর ওয়ান ইয়াকে হল না মই মহাই লং এর হব এতিয়া সোয়া সোসন কি হব আকু এটা বাল বাল মানে রূপ রুদে এটা বাল্বর কি দিয়া আছে এটা বাল্বর ক্ষমতা দিয়া আছে ক্ষমতা ক্ষমতা কি পি হল হয় ক্ষমতা পি এটা বাল্ব মই পি ওয়ান দি দিছো কি মান টেন ওয়াট আর বিভব ভেদ কি মান এটা বাল্বর বিভব ভেদ ভি ইকুয়াল কি মান টু টুয়েন্টি ভেদ এটাকে কি এটা বাল্ব কারণ প্রত্যেকটা বাল্বর রুটটা সমানে হব কারণ ক্ষমতায় সমান হলে এটা বাল্বর কি রুট রুট নাম কি দিও আর ওয়ানে দিও হয় নহয় রুট উলিয়া ফর্মুলাটো তোমালোকে আগতে পাইছিলে অপশন কিটা সব কি আছিলে ভি লগত পি সম্পর্কটো কি আছিলে সচন বক এনেকুৱা সম্পর্ক আছিলে নি কি হব ভি স্কোয়ার বাই আর বুলি এটা ফর্মুলা পাইছিলে পাইছিলে না ভি স্কোয়ার বাই আর এটা কি আছিলে পি ইকুয়ালটো আছিলে কি ভি স্কোয়ার বাই আর কেনেকৈ আহিছিলে আকৌ জানাইছিলে নহয় পি ইকুৱেলটো কি পি ইকুৱেল ভি আই বুলি জানাই মই ৰাখিছোঁ আই মান পাতি দিছিলে আই মান কি ধৰিব পাৰোঁ ভি বাই আৰ পাতিব নহয় জানো আই মান পাতি দিয়া হ'ল ভি বাই আৰ ফলটো ভি স্কোৱাৰ বাই আৰ হ'ল এইটো ফৰ্মুলা ফৰ্মুলাটো কি পি ইকুৱেলটো ভি স্কোৱাৰ বাই আৰ আমাৰ লাগে কি এতিয়া আৰহে লাগে লাগে কি আৰহে লাগে তেনেহ'লে কি হ'ব আৰ ইকুৱেল কি হ'ব ভি স্কোৱাৰ বাই কি নহ'ব জানো হ'ল নে বুজি পালো নে সেইটো সূত্ৰই ইয়াত প্ৰয়োগ কৰিব কি হ'বগৈ ভি স্কোৱাৰ বাই পি ওৱান হ'ল নে নহ'ল কাৰণ কেলৈ আমি এইকেইটা মানুহে জানো যিকেইটা মান জানো তাৰপৰাইতো উলিয়াব লাগিব নজনা মানুহৰ পৰাতো উলিয়াব নোৱাৰোঁ সেইকেইটাকে যিকেইটা মান জানা সেইকেইটাৰ পৰা ৰিলেশ্যন আনিবলৈ চেষ্টা কৰিব বুজি পাইছে নাই এতিয়া ভি ভি মান হ'ল কি টু টুৱেণ্টি আৰু কি টু টুৱেণ্টি দুটা আছে ন পি মান কিমান টেন কি ৰোধৰ একক কি ওম এই জিৰ' এই জিৰ' কেঞ্চেল হ'ব থাকিলে কি নাই টু টুৱেণ্টি থাকিলে কি দুশ বিছ ইনটু বাইছ কি ওম এতিয়া পাঠ্য দিওঁ পিছত তুমি কৰিম বল হ'বনে এতিয়া পাঠ্য তেতিয়া এটা বাল্বৰ ৰোধ কিমান ওলালে দুশ বিছ ইনটু বাইছ হ'ম এটা বাল্বহে ৰোধ এতিয়া আমি যাওঁ বটনিটোৰ কিমানটা বাল্বহে আছে এতিয়া বাল্বৰ সংখ্যা জানো জানো নাজানো তেনেহ'লে লিখি লওঁ ধৰা হ'ল বাল্বৰ সংখ্যা কেইটা কি ধৰা হ'ল বাল্বৰ সংখ্যা বাল্বৰ সংখ্যা এনটাও ধৰি লওঁ কি ধৰি লওঁ ধৰা হ'ল বাল্বৰ কি বাল্বৰ সংখ্যাকেইটা সংখ্যা সমান এনটা কি ধৰি লওঁ এনটা বাল্বৰ সংখ্যা এনটা হৈ গ'ল হ'ল নহয় এতিয়া কি সমতুল্য ৰোধ উলিয়া সূত্ৰটো কি আছিলে যদি আমাক কথা হ'ল কি আমিতো ৰোধকটো নাজানো যদি সমতুল্য ৰোধ উলিয়া ফৰ্মুলাটো কি আছিলে ওৱান বাই আৰ টু ইকুৱেল কি ওৱান বাই আৰ ওৱান প্লাছ ওৱান বাই আৰ টু প্লাছ ওৱান বাই আৰ থ্ৰী প্লাছ ওৱান বাই আৰ টু এনেকৈ গৈ থাকিবনে গৈ থাকিবনে এতিয়াতো কিমানটা ৰোধ আছে আমি সেইটো নাজানো গতিকে আমি ইয়াকে আমি ইয়াকে জানো এতিয়া ইয়াৰ পৰা আমি সিহঁতক কি পাত দিওঁ আমি সূত্ৰটো কি পাতিম এন পাত দিম কি পাত দিম এনটা পূৰণ হৈ আছে সেনেকুৱা ৰোধক কেইটা আছে এনটা পূৰণ হৈছে কেলৈ পূৰণ কৰিলোঁ আকৌ কাৰণ কেলৈ আমি ঘৰুৱা বটনি সদায় কি সজ্জা সজ্জিত কৰা থাকে সমান্তৰ সজ্জাতে আমি সেইকেইটা এইটো সূত্ৰ প্ৰয়োগ কৰোঁ হয় নাই ধৰা হ'ল কি বাল্বৰ সংখ্যা কেইটা এনটা এটাকে কি সমতুল্য ৰোধ এটাকে কি এটাকে সমতুল্য ৰোধ সমতুল্য ৰোধ খুলি সমলাটো কি ওৱান বাই আৰ টি ইকুৱেল কি ওৱান বাই আৰ ওৱান আৰ টু মান নাজানা নহয় একেই চেম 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 এতিয়া কিমানটা পাতিম নাই পাতি পাতি গৈ থাকিব লাগিব ন নাজানো যে এতিয়া নচাই ওৱান বাই আৰ টু মানো কি চেমেই হ'ব যেনিবা এইটোৱে ৰোধ হ'ল সেইটো পাতিলোঁ আৰ টু মানো জানো সেইটোৱে পাতিলোঁ কিন্তু সেই হ'বগৈ জানো আমাৰতো এমতটো প্ৰতিফলিত হ'বই লাগিব এমটোতো আমাৰ উপনীত হ'বই লাগিব এমটো হ'ল কি আমি এন তাৰ উলিওৱা এনৰ মানটো উলিওৱা গতিকে তাৰ মান কিবা দিওঁগৈ এনেকুৱা এনেকুৱা কেইটা আছে ওলাই লৈ গৈ থাকিবনে তাৰ লগত আমি যেতিয়া এনটা ফোন কৰি দিয়া হয় সেইটো এনচাৰ ওলাব নে এনটা ফোন কৰি দিলোঁ আকৌ হৈ গ'ল এতিয়া চোৱা চোৱা আমি আকৌ প্ৰথমতে উলিয়াই দিছিলোঁ নহয় বটনিটোৰ মুঠৰ আৰ পি মানে কি আছিলে বটনিৰ মুঠৰ সমতি লৰু বুলি কৈছিলোঁ না বটনিৰ মুঠৰ কি হ'ব ওৱান বাই আৰ পি মাৰ ইয়াৰ মান আছিলে ফৰ্টি ফ'ৰ আগতে উলিয়াই আহিছোঁ ওৱান বাই আৰ ওৱান আৰ ওৱান মান কি দুশ বিছ ইনটু কি বাইছ তোমালোকে ফোন কৰিব নালাগে খালি সঠিককৈ ডাটাখিনি বহাই গ'লে এনচাৰটো সঠিককৈ ওলাবই কিন্তু কি একৰ লগত এতিয়া এন ফোন কৰিলে কি হ'ব এন পাত দিব নহয় একৰ লগত এন ফোন কৰিলে কি হ'ব এন হৈ গ'ল বুজি পালোঁ এতিয়া কি কৰিম উপায় আছে কি বজপন কৰা বজপন কৰিলোঁ ফৰ্টি ফ'ৰ লগত কি হ'ব এন পূৰণ হ'ব দুশ বিছৰ লগত বাইছ ইনটো কি হ'ব সেইটো পূৰণ হ'ব
पदटर लगता एक टू पन हम कि हम एक एन्सार हम हम ना चुना एनमान कि हम एन कह एन फर्टी फोर कि पन होने कि हम हरण हम दुश बीस मिनट बस इतना चाहे एन्सार काट कट करो सौ ना सब पन को इन माथा मार दरकार ना है ना इतना चुना बस चल्लिश दुभग गल ना दुए दुश बीस कैबा गल दुई घ कि बस दुई घ बस शून्य कटा एश दौटा बाल्ब संख्या कटा एश दौटा बुझी पालू ना हमने तीन आम कि बाल्ब संख्या कटा पालू एटक टेन ओमर बाल्ब कटा लगी आस एश दौटा लगी आस बुझी पालू ना एन्सार हूँ यू हम आम इतना नेक्स्ट तो करूँ नेक्स्ट तेरह नम्बर तो हम दुश बीस भल लाइन संजुग कर बैद्युतिक चूला गरम फलिखन दूटा और कुंडली ए और बि प्रत्येक रोधर मान ट्वेंटी फोर ओम जिक पृथके श्रेणीबद्धा और समानभव संजुग पारे तीन क्षेत्र प्रभाव की एकदम टेनिंग कैसे कि दुश बीस भल लाइन मानने कुंडली मैंने ए और बि दूटा पॉइंट आस देशन मुझे पाने मैंने धरी ला एडाल दो बिंदु आस ए नाम और बी नाम दो बिंदु तक कटा रोध आए दो रोधक आई दो रोधक प्रथम कि प्रथम धरी ला गायगुटिये गायगुटिया मैं प्रतिटे रोध कि हम तेनालीरू कि प्रतिटे रोध हम कि हम डायरेक्ट आम फर्मुला यूज कर लगे आको ये दो प्रथम द्वित श्रेणीबद्ध है और तृतीयते कि समानभवे संयोग कर कि गायगुटिया समानल दूटा तीन हल कि श्रेणीबद्ध तीन हल तीन क्षेत्र कैसे गायगुटिया गायगुटिया मैं अकलहक और समानल और श्रेणीबद्ध कि प्रत्येक कि लगे प्रवाह उलिया लगे तम दिया आस कि विभवभेद दुश बीस भल कैसे और प्रत्येक रोधर मान ट्वेंटी फोर ओम कैसे आर वन मानो ट्वेंटी फोर आर टू मानो कि ट्वेंटी फोर हाँ श्रेणी पृथक श्रेणीबद्ध समानल संजुग तीन क्षेत्र में प्रवाह कि हम उलियाने इतना चुना इतना प्रथम कि कल अकलशरिया कर लो फार्ष्ट केस तो कि आम कै नम्बर तो तेरह नम्बर तो एक नम्बर कि अकलशरिया के अकलशरिया को इतना कि हम आर वन मानो कि ट्वेंटी फोर ओम और आर टू मानो कि ट्वेंटी फोर ओमर कि ओमर कि लगे प्रभा लगे हाँ प्रभा कि प्रभा प्रभा कि हम प्रभा कि आई के कि भि बै आर ओन कि हम तो आई वन कारण आई टू कारण कि हम भि बै आर टू हम दूटा क्षेत्र एक नाम एट कर एन्सार ऊपर तो भि मान कि दुश बीस भल आर ओन क्या ट्वेंटी फोर प्रवाह एक एम्पियर एक क्षेत्र आर बा ना और दिबा हम ना इतना चुना आर आई टू मानो कि हम भि मान कि दुश बीस भल है आर टू मानो कि ट्वेंटी फोर आई प्रवाह एक ट्वेंटी फोर एम्पियर इतना चुना केन्सल कर कि हम दुई काट कर दुई घ कि बस दुई गण कि चल्लिस दु छुण बार दु पाँच गुण दह हने और दह हूँ दु पाँच गुण दह इतना कि हम फिफ्टी फाइव बिक्स संख्या हम छः पचपन्न के बाद छः न गुण चौवन्न छः न गुण कि चौवन्न है ना बाकी थकिले एक पचपन्न आ ना एक थकिले तप दशमिक दिल दह हूँ छः गुण कि छः गुण छः बाकी थकिले चार चल्लिश हूँ छः पाँच गुण कि त्रिश छः छः गुण छत्तीस छः हल छत्तीस बाकी थकिले आको कि चार चल्लिश हूँ छः छः गुण सिक्स सिक्स के ऊपर थी ना सीट कि दिया सिक्स सेभेन को दिया हूँ ना नाइन टू वन सेभेन एम टू इं मानी कि हम नाइन पॉइंट कि वन सेभेन एम टू तो प्रथम क्षेत्र अकलशरिया पारूँ नेक्स्ट तो कौन श्रेणीबद्ध हम श्रेणीबद्ध कि दूटा मैंने रोधक कम्बाइन कर दिया हम कि हम सौ हम एक नम्बर पारूँ दु नम्बर कि हम दु नम्बर तो हम कि श्रेणीबद्ध हम कि हम श्रेणी
বদ্ধ ভাবে হন শ্রেণীবদ্ধ ভাবে কি করিলো শ্রেণীবদ্ধ কারণে আর এস কি আছে আর এস ইকুয়াল কি হবো ডাইরেক্ট কই দে আর ওয়ান প্লাস আর টু নহয় 24 প্লাস কি 24 ইকুয়াল কি 48 ওম টোটাল রুট কি সমতুল্য রুট লাগবেই ন শ্রেণীবদ্ধভাবে সমতুল্য রুট উলিয়াব লাগবে 48 ওম এটাকে কি প্রবাহ প্রবাহ কি হবে ভি বাই আর এস ভি মান কি 220 আর এস মান কি 48 প্রবাহর একক কি এম্পিয়ার দেখন কই দিয়া দুই কি 224 দুই ঘন 22 দুই বং 24 দুই 55 হয় হয় আর তো বার না যায় তাহলে কি হবে 55/12 এম্পিয়ার 12 হন করা 12 55 কেবা গেল 5/60 হয় না 5/60 তে 4/ কিমান হবে 48 বাকি থাকলে কিমান হাতে হাতে 15 হাত দশমিক দিল কি হবে শূন্য হল 5/60 হয় না 6/ কিমান হবে 72 তাহলে 5/60 বহিব বাকি থাকলে কিমান 10 হল হয় না দশমিক থাকার কারণে কি হল শূন্য হল কিমান হবে 12 লগত 9/ কিমান 108 হল ন 9/ 108 বা দিয়া 8 দেখুন কিমান 8 দেখুন 16 সে করলে 8 গুণ 96 নহয় যাব 96 বাকি থাকলে 4 শূন্য এবার গো 8 বা গল 40 হল ন 40 হওয়ার লগে কি হবো 3/34 তিনি আহিলে তাহলে অ্যান্সারটো কি হবো 8 কো ডাঙর হব লাগিছিল অ্যান্সারটো হল কি 4.58 এম্পিয়ার যেটা শ্রেণীবদ্ধ হয় তেতিয়া কি হয় প্রবাহ যায় কি 4.58 এম্পিয়ার যায় এসব দুই নম্বর পাইলো তিন নম্বর হল কি সমান্তরালভাবে সংযোগ করো এবার কি করো সমান্তরালভাবে সমান্তরালভাবে তার সমান্তরালভাবে করবলে গেলে কি হবে তার মাজেদে একটু সমতুল্য রূপ উলিয়াব লাগবে সমতুল্য রূপ উলিয়া ফর্মুলা কি আছে 1/কি আর টি ইকুয়াল কি হবে 1/আরপি ইকুয়াল কিমান হবে 1/আরটি ইকুয়াল কি হবে কি হবে 1/r1 প্লাস কি 1/r2 হল হল এটা চোৱা কি হব 1/rp ইকুয়াল কি 1/24 হল 24 কে দিছিলে অ হয় তো লখা গুলো কি হবে 24 এ হব 1 যোগ 1 মানে কি হবে 2/24 2 এর সবসব কে ভাগ 12 ভাগ 12 হল না এটাকে কি হবে rp আরপি ইকুয়াল কি হবো 12 হয়ে গেল সমতুল্য রুট হল কি 12 ওম এটাকে কি প্রবাহ হইয়া প্রবাহ কি বর্তনী প্রবাহ মানে প্রবাহ আই ইকুয়াল কি হবো ভি বাই আরপি ভি মান হল কি 220 ভোল আরপি মান কিমান হবো 12 এটা 200×12 দুই হয় না 200×12 আকৌ পাহাড় 2×3×6 কি হবো 255 এটা অ্যান্সার কর 55/3 হল কেবা গল কেবা গল তিনি এগুণ তিনি বাকি থাকিলে 2/25 হল তিনি আট গুণ 24 নহয় জানো তিনি উঠল 54 ওলাই আছে 24 হল বাকি থাকিলে 1 হয় না 3×3×9 3×3 ওলাই দিল 18.33 এম্পিয়ার বুঝি পালো নে কিমান হুজু তোমালোকে সেইটোৱে বুঝি পালে চালে ভাল লাগিব আর বুঝি নাপালে কমেন্ট করবা হয়ে গেল আর কি হব যদি নতুনকে আহিছা তোমালোকে চ্যানেলটো সাবস্ক্রাইব থাকব মই তোমালোকৰ মেট্রিক পরীক্ষার কারণে একদম ইম্পর্টেন্ট কোয়েশ্চন সিলেক্ট করে তোমাকে কিন্তু ভালকে চাই বুঝি পালাম নহয় অঙ্ক বিজ্ঞানত উজু হবই লাগে বিজ্ঞানৰ অঙ্ক মই অঙ্ক ভিডিও গণিতৰ ভিডিও বনাবলৈ মোক সুবিধা পোৱা নাই মানে সময় পোৱা নাই টিউশন কৰোঁতে সময় পোৱা নাপাওঁ হ'বনে সেইটোৱে আনচাৰ হ'ব থেংক ইউ